জুয়ে পুরা হুন হৈ উজলিল পানীতোলা উচ্চতর মাধ্যমিক বিদ্যালয়ৰ এজন ছাত্র। আনৰ ঘৰত দিন হাজিৰা কৰা, পথাৰত ভূঁই ৰোৱা, ধান দোৱা টকাৰে অধ্যয়নৰ বাবে খৰচ উলিওৱা পানীতোলাৰ এজন ছাত্র উজলিল অসম উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাত। বৰষুণ দিলে পঢ়া টেবুলত পানী পৰা এইজন ছাত্রই পাঁচটাকৈ বিষয়ত লেটাৰ সহ পালে সর্বমুঠ 469 নম্বৰ। শান্ত সহজ সরল এই অমায়িক ছাত্রজন বৃহত্তর পানীতোলা অঞ্চলটোত সকলোৰে পৰিচিত, কিয়নো ওচৰ চুবুৰীয়াৰ ঘৰত কৃষি কৰ্মতে হোক বা বিভিন্ন কামত সহায় কৰি দিয়ে, তাৰ বিনিময়ত মৰমতে দিয়ে সামান্যতম মাননি। অধ্যয়নত প্ৰচুৰ মেধা সম্পন্ন ছাত্ৰগৰাকীয়ে নিজেই নিজৰ পঢ়াৰ খৰচ এই মাননিৰ পৰা উলিয়াই লয়। 2 টকা নিজৰ ঘৰতো পিতৃ মাতৃক সহায়ৰ বাবে দিয়ে, যাতে ঘৰখন আৰ্থিকভাৱে স্বচ্ছল হয়। ইয়াৰে মাজতে আজি ঘোষিত হোৱা অসম উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাত জুয়ে পুৰা হুন হৈ উজলি উঠিল এইগৰাকী ছাত্ৰ। আনৰ ঘৰত দিন হাজিৰা কৰা, পথাৰত ৰোৱনি দাৱনি হাল বোৱাৰ কাম কৰি পোৱা টকাৰে নিজৰ অধ্যয়নৰ বাবে খৰচ বিলোৱা এই ছাত্ৰজন হৈছে তিনিচুকীয়া জিলাৰ পানীতোলা গাঁৱৰ। ছাত্ৰজনৰ নাম পেৰিছ বৰা। বহু ঘাট প্ৰতিঘাটৰ মাজেৰে পেৰিছে জীৱন সংগ্ৰামৰ মাজেৰে চলাই গৈছিল নিজৰ অধ্যয়ন, আৰু আজি তাৰেই যেন ফলাফল লাভ কৰিলে পেৰিছে। 5টাকৈ বিষয়ত লেটাৰসহ পালে সৰ্বমুঠ 469 নম্বৰ। দৈনিক মোৰ সেনেকৈ পঢ়া টাইম টেবুল নাই, মই মানে যিমান দেৰি মানে পঢ়িব পাৰোঁ মই সিমান দেৰি পঢ়োঁ। মানে পঢ়াত কোনো মানে নিয়ম নাছিলে, মানে ইমানটা বজালৈকে পঢ়িব লাগিব বুলি কোনো কথা নাছিলে। মানে মই মুঠ নম্বৰ 390 পাইছোঁ আৰু পাৰ্চেণ্টেজ 79। তাৰপিছত মই আছামিজৰ লেটাৰ পাইছোঁ, লজিকল লেটাৰ পাইছোঁ, আৰু মই এডভান্স আছামিজত পাইছোঁ আৰু স্বদেশত পাইছোঁ। মই এতিয়া বি এ পঢ়িম বুলি ভাবিছোঁ আছামিজত মেজৰ লৈ কিনে। ভৱিষ্যতে কি হোৱাৰ মন? মই টিচাৰ হ'ম বুলি ভাবিছোঁ। বহুত কিতাপখনকে ধৰক কিনিবলৈ অসুবিধা হৈছিলে। তেতিয়া মই এই আমাৰ যিহেতু খেতি আছিলে, খেতিত লাগি দিওঁ, তেতিয়া মানে পাওঁ খুব বেছি, কিতাপ কিনি কিনিবলৈ হয় আৰু। খেতিত খেতি যি কাম আছে মই সকলো কৰোঁ, মানে ভূঁই ৰোৱা, ধান ৰোৱা, হাল বোৱা। ল'ৰাটোৱে পঢ়াৰ ক্ষেত্ৰত বহুতখিনি কষ্ট কৰিছিলে, কষ্টৰ যোগেদি ল'ৰাটোৱে পাছ কৰি গৈছে, গাঁৱলৈ এটা সুনাম কঢ়িয়াই আনিছে। পথাৰতো খেতি পথাৰ কৰিছিলে, নিজৰ কাৰণে 2 টকা আৰ্জন কৰিছিলে পঢ়িবৰ কাৰণে, কোনো লাজ ভাগ নাছিলে কৰিবৰ কাৰণে, এলাহ নকৰিছিলে কাম। কোনোবাই যদি মাতে তেওঁ ল'ৰাটোৱে নিজৰ কাৰণে হাজিৰাও কৰিব গৈছিলে, পঢ়া ক্ষেত্ৰৰ কাৰণে ভূঁই ৰুবলৈ গৈছিলে, কঠীয়া তুলিছিলে, ধান কাটিছিলে, ধান কাটিছিলে মানে ধান দাইছিলে বুলি ক'ব লাগিব আমাৰ। সৰুৰ পৰা পঢ়াটো ভালেই, মানে ইমান শাসনো নকৰোঁ, নিজে নিজে পঢ়ো। অতি দুখ লগা কথাটো হ'ল যে পেৰিছে অধ্যয়ন কৰা টেবুলৰ ঠাইত বৰ্তমানো বৰষুণ দিলে পানী পৰে। আনহাতেদি পেৰিছৰ মাতৃয়ে জনোৱা অনুসৰি প্ৰায়েই মাইক্ৰ'ফাইনেন্সৰ লোনৰ টকাৰে অধ্যয়ন কাৰ্য চলাই নিবলৈ পেৰিছক সহায় কৰিছিল মাতৃয়ে। অধ্যয়নত যাতে ব্যাঘাত নজন্মে তাৰ বাবে লৈছিল এই পদক্ষেপ, আৰু আজি এই সফলতাৰ পিছত পিতৃ মাতৃৰ লগতে পৰিয়ালবৰ্গই নিগৰালে আনন্দৰ বন্যা। সমাজৰ এজন ভাল শিক্ষক হোৱাৰ সপোন পুহি ৰখা পেৰিছেও লোকেল 18ৰ সন্মুখত ক'লে, দৰিদ্ৰতা কেতিয়াও হেঙাৰ হ'ব নোৱাৰে, কেৱল নিজে নিজৰ কৰ্ম ধৰ্ম হিচাপে পালন কৰি গ'লেই সকলোবোৰ ঠিক হ'ব। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।